পূজা পরিবেশ ইতিমধ্যে চারিফালে আরম্ভ হয়ে গেছে। মরাণর রাধা কৃষ্ণ মন্দিরত শ্রী শ্রী সার্বজনীন দুর্গা পূজার মণ্ডপ উদ্বোধন রাজ্যপাল গোলাপচন্দ কাটারিয়ায় করলে। মরাণর রাধা কৃষ্ণ মন্দিরের দুর্গা পূজা খনি এইবার সোণালী জয়ন্তী বর্ষত ভরি দিয়েছে। রাধা কৃষ্ণ মন্দিরের শ্রী শ্রী সার্বজনীন দুর্গা পূজার মণ্ডপ উদ্বোধন করে রাজ্যপালগিয়ে বৃহস্পতিবার সহধর্মিনী অনিতা কাটারিয়ার সঙ্গে পূজা মণ্ডপত উপস্থিত হয়ে পূজা মণ্ডপ উদ্বোধন করার মা দুর্গালয় পূজা আগবাবে। समाज के द्वारा 50 साल से नवरात्रि के इस महान पर्व को माँ दुर्गा की पूजा के फंक्शन से सारे समाज को जोड़ने का प्रयास किया और हमारे देश में नवरात्रि का बहुत बड़ा महत्व है। इसमें हम देवी का आह्वान करते हैं और सभी प्रकार की देवी शक्ति को अर्जित करने का प्रयास करते हैं। ये देश अब तक सुरक्षित बचा है उसमें बहुत बड़ा योगदान नवरात्रि का है और नवरात्रि के समाप्ति पर रावण का दहन होता है। इसका मतलब पाप का विनाश होना तय है, चाहे वो कितना भी ताकतवर हो, और जो ईश्वरीय शक्ति है वो अंततोगत्वा विजय होती है। तो यहाँ शक्ति की आराधना के साथ साथ गुणों को सर्जित करें, पापों का विसर्जन करें और उस पर विजय प्राप्त करने की कोशिश। कोई जरूरी नहीं है, पाप में व्यक्ति को मारने की जरूरत नहीं है, उसके अंदर के जो पाप हैं, जो अवगुण हैं, उनको भी अगर नष्ट करेगा तो भी वो एक तरह से विजय मानी जाएगी। ষষ্ঠীৰ বেদীত স্থাপন হল দেৱী দুৰ্গা। মহানগৰীৰ লালগণেশস্থিত মা মংগলময় মন্দিৰত স্থানীয় কুটিৰ শিল্পীসকলৰ দ্বাৰা সাজি উলিওৱা হৈছে আটকধুনীয়া পেণ্ডেল আৰু 25 লক্ষ ব্যয় হ'ব এইবাৰ এইখন পূজাত। বাঁহ বেতেৰে সাজি উলিওৱা হৈছে মণ্ডপ। খুব সুন্দৰ এটা পৰিৱেশ, সুন্দৰ এখনি মণ্ডপ আৰু ইয়াত বাঁহ বেতৰ গোটেই ব্যৱহাৰ কৰা হৈছে আৰু সেই ধৰণে শৰাইৰ পৰা আৰম্ভ কৰি জাপি কেনেকৈ তৈয়াৰ কৰা হৈছে আৰু এইখন পূজা এইবাৰ যথেষ্ট দৰ্শনাৰ্থীক আকৰ্ষণ কৰিব বুলিও সকলোৱে আশা কৰিছে। বিশেষকৈ আশা পূজা আৰু এই পূজা মণ্ডপখন কেনেকৈ সজোৱা হৈছে, কিমান দিনৰ প্ৰয়োজন হ'ল বা কিমান দিন লাগিল আৰু কেনেকৈ তেওঁলোকে পৰিকল্পনা কৰিলে গোটেইখিনি আগবঢ়াব এক প্ৰতিবেদন আমাৰ সাংবাদিক উৎপল হালৈ। লৈ নামি আহিল দেৱী দুৰ্গা আৰু আজি মহাষষ্ঠী পূজা। মহাষষ্ঠী পূজা উপলক্ষে প্ৰতিখন পূজাস্থলীতে দেখা গৈছে বিশেষ উখল মাখল পৰিৱেশ আৰু আপোনাৰ জৰিয়তে অসমবাসী ৰাইজলৈকে তথা নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকক জনালোঁ শাৰদীয় এই যি শুভেচ্ছা। আৰু এইখিনিতে উল্লেখ কৰি মই উপস্থিত আছোঁ মহানগৰীৰ যি মংগলময় মন্দিৰ আছে, এয়া আছে লালগণেশত আৰু লালগণেশ পূজাস্থলীত ইতিমধ্যে দেৱী দুৰ্গাক ইয়াতে স্থাপন কৰা হৈছে আৰু স্থাপন কৰি ৰাইজৰ বাবে মুকলি কৰি দিয়া হৈছে। ইয়াৰে যদি পেণ্ডেলটোৰ কথা ক'বলৈ যাওঁ, আটক ধুনীয়াকৈ সজাইছে আৰু সতীৰ্থই পেণ্ডেলৰ দৃশ্য দেখুৱাব, ওপৰ ভাগলৈকে দেখুৱাব। ইয়াতে যিসমূহ অসমীয়া থলুৱা বাচন আছে সাজ, সেইসমূহ ইয়াতে সংলগ্ন কৰা হৈছে। জাপি দেখুৱাইছোঁ, সমান্তৰালভাৱে আমি কুলা দেখুৱাইছোঁ, চাঙলি দেখুৱাইছোঁ আৰু যিটো মাছ ধৰে সেইসমূহ সামগ্ৰী ইয়াতে সংস্থাপিত কৰা হৈছে। আৰু সমান্তৰালভাৱে যিহেতু দুৰ্গা পূজা বুলি ক'লে ৰঙা, নীলা, সেউজীয়া বা সকলো ৰঙৰে সমাহাৰ ঘটে, সেয়েহে ইয়াতে বিভিন্ন ধৰণৰ চেৰেকী তেখেতসকলে সূতাসমূহ ইয়াতে সংস্থাপিত কৰিছে আৰু বিষয়ববীয়া আছে তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম। সভাপতি ডাঙৰীয়া, কেনেদৰে আয়োজন কৰিছে আপোনালোকে? প্ৰথমে শাৰদীয় শুভেচ্ছা নিউজ18। এইবাৰ 53 বছৰত ভৰি দিলে, আমি কৰোণাৰ টাইমত আমি গল্ডেন জুবলি আমাৰ গৈছে, আমি কৰিব পৰা নাছিলোঁ প্ৰতিবন্ধতাৰ মাজত। এইবাৰ আমি বতৰ ভাল, পৰিৱেশ ভাল, সব ফালৰ পৰা চিন্তা কৰি এইবাৰ আমি ঠিক কৰিছোঁ, আমি গল্ডেন জুবলি ইয়াতো আমি এবাৰ পালন কৰি আছোঁ। তাৰ কাৰণে যথেষ্ট আমি সহযোগ পাইছোঁ, আমি স্থানীয় ৰাইজৰ বহুত সহযোগ পাইছোঁ। আৰু আমি এইবাৰ যিটো আমাৰ পেণ্ডেল আপোনালোকে ইতিমধ্যে দেখাই পাইছে, এই পেণ্ডেলটো আমি একদম থলুৱা শিল্পীৰ দ্বাৰা নিৰ্মিত, যে হাতৰ কাম এওঁলোকৰ দ্বাৰাই আমি এইটো পেণ্ডেল আমি বনাইছোঁ। এইটো আমি সঞ্জীৱ গাংগুলী, তেওঁ আমাৰ গণেশ ট্ৰেনিঙত থাকে, গণেশগুৰি গণেশ ট্ৰেনিঙত থাকে, আমাৰ লোকাল স্থানীয়, তেওঁ বাজেট পেণ্ডেলত লৈছে আমাৰ 12.5 লাখ। তেওঁ বহুত কষ্ট কৰিছে, আগষ্ট মাহৰ পৰা আমাৰ পেণ্ডেলৰ কাম চলি আছে, আজি সম্পূৰ্ণ হ'ব। তেওঁ গতিকে আমি কিন্তু এটা কথা আমি চিন্তা কৰিছোঁ যে আমাৰ স্থানীয় যে শিল্পী, কুটিৰ শিল্পী, আমি এইটো তুলি ধৰাৰ কাৰণে তেওঁলোকৰ সহযোগিতা লৈছোঁ।
অসমীয়া জনজীৱনৰ অবিচ্ছেদ্য অংগ মাছুৱৈ সকলৰ জীৱন প্ৰণালীৰ ওপৰত নিৰ্মাণ কৰা পূজা মণ্ডপ আৰু ডিব্ৰুগড় গেহেম বজাৰত এইবাৰ আকৰ্ষণীয় ৰূপ দিয়া হৈছে মণ্ডপক। এইবাৰ পূজা মণ্ডপসমূহৰ ভিতৰত অন্য এক আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এই পূজা মণ্ডপ। সম্পূৰ্ণ বাঁহেৰে নিৰ্মাণ কৰি উলিওৱা এই মণ্ডপত মাছুৱৈসকলৰ গৃহ জাল লগতে জাকৈ চেপা খালৈ ইত্যাদিৰে এই গোটেই মণ্ডপখন সাজি উলিওৱা হৈছে। আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আগবঢ়াম আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক জেছিম আহমেদৰ। আধুনিকতা আহিছে, জনজীৱন মানুহৰ জীৱনশৈলী সলনি হৈছে। এই সলনি হোৱা জীৱনশৈলীৰ লগত বহু বস্তু আচলতে হেৰাই যাবলৈ ধৰিছে। সেই তেনেকৈ হেৰাই যোৱা এবিধ আচলতে জনজীৱনৰ আচলতে এক অংগ হৈছে মাছুৱৈসকলৰ জীৱন। এই মাছুৱৈসকলৰ জীৱনক লৈ এইবাৰ কিন্তু ডিব্ৰুগড়ৰ এখন পূজা মণ্ডপ আচলতে সজাই তোলা হৈছে ব্যতিক্ৰমী ৰূপত, অনন্য ৰূপত আচলতে এই পূজা মণ্ডপ সজোৱা হৈছে। এয়া ডিব্ৰুগড়ৰ পৌৰসভাৰ যি এলেকা আছে তাৰ সমীপতেই আচলতে এইখন পূজা মণ্ডপ সজোৱা হৈছে। আৰু এই পূজা মণ্ডপত এই আৰ্হিসমূহ আমি যদি দেখুৱাওঁ, মাছুৱৈসকলৰ নাও সম্পূৰ্ণ বাঁহেৰে নিৰ্মিত হৈছে। ইয়াত যিসমূহ আচলতে ইয়াত নিপুণ কাৰিকৰে আচলতে যিসমূহ সজাই তুলিছে, জাল খালৈ দেখিবলৈ পোৱা যাব, এইখন নাও দেখা গৈছে। আৰু তেনেধৰণে এই এই বিভিন্নজন আচলতে মাছুৱৈসকলৰ জীৱনশৈলীৰ ওপৰতে গোটেই এই থিম আয়োজন কৰা হৈছে। এই প্ৰতিমা আচলতে প্ৰতিমাৰ লগতে এই যি পূজা মণ্ডপ আচলতে সজাই তোলা হৈছে। গোটেই পৰিৱেশটোতো যদি দেখা যায় ওপৰৰ পৰা তললৈ প্ৰতিটো অংগতে কেৱল জাল মাছৰ যি মাছ ধৰাৰ মাছ প্ৰক্ৰিয়া আচলতে সেই সকলোবোৰ আচলতে ইয়াত দেখা গৈছে। আৰু মই যদি পূজা মণ্ডপৰ বিশেষকৈ আকৰ্ষণ ইয়াৰ আৰু অন্য এক আকৰ্ষণ মই যদি দেখুৱাবলৈ চেষ্টা কৰোঁ, ইয়াৰ ভিতৰলৈ যাওঁ সেই ভিতৰলৈ গ'লে মই সেই প্ৰতিমা আচলতে এই প্ৰতিমা কিন্তু যথেষ্ট এখন নাৱৰ ওপৰত পানীৰ ঢৌ দৰে ইয়াৰ সৃষ্টি কৰা হৈছে বাঁহেৰে নিৰ্মাণ কৰি, তাৰ ওপৰত প্ৰতিমা এইদৰে আচলতে সজাই দিয়া হৈছে। আৰু এই পূজাখন অন্য এক আকৰ্ষণ এইবাৰৰ পূজাসমূহৰ, ডিব্ৰুগড়ৰ পূজাসমূহৰ ভিতৰত। আমাৰ লগত উদ্যোক্তাসকল আছে, আমি জানিবলৈ চেষ্টা কৰিম কি ক'ব এই গোটেই পূজা মণ্ডপৰ যিটো কনচেপ্ট, আপোনাৰ কনচেপ্টটো কেনেকৈ আহিলে কি ক'ব? ये हम लोगों ने पूरा फिशरी मछुआरे के का जीवन कैसे होता है, कैसे जीवन यापन करता है हम लोगों ने इस पंडाल में ये दिखाने की चेष्टा की है। इस पंडाल में मेन खास बात यह है कि यहाँ पे टोटल आसाम का थीम देके हम लोगों ने इस पंडाल का निर्माण किया है टोटली। और ये हम लोग का टोटली मतलब हैंडमेड है, আর্টিফিশিয়াল ইসমে কুছ ভি। ৰাজ্যিক যিহেতু ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা কৰা হ'ব আজি দেৱী দুৰ্গাক, আৰু সেই অনুযায়ীয়ে প্ৰতিখন পূজা মণ্ডপ সাজু হৈছে, কমিটি সাজু হৈছে। বেলবৰণেৰে দেৱীক দশভুজাক বেদীত প্ৰতিষ্ঠা কৰা হ'ব, স্থাপিত কৰা হ'ব আৰু তাৰ লগে লগে আৰম্ভ হ'ব শাৰদীয় দুৰ্গোৎসৱ। বলেন ভট্টাচাৰ্য আমাৰ সৈতে সংযুক্ত হৈ আছে। বলেন, ক'ত আছে এই মুহূৰ্তত আপুনি আৰু তাত পৰিৱেশ কেনেকুৱা শাৰদীয় দুৰ্গোৎসৱক আদৰাৰ এইখিনি সময়? হয় গীতাশ্ৰী, আজি ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা হ'ব মা দুৰ্গা। শাৰদীয় ৰাণী মা দুৰ্গাক উৎসাহ উদ্দীপনাৰে এতিয়া আদৰিবলৈ যিধৰণৰ মহালয়াৰ দিনটোতে অধিক ব্যস্ততা দেখিবলৈ পোৱা হৈছিলে, সেইধৰণে আজি মহাষষ্ঠীৰ এই দিনটোতে ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা কৰিব। আৰু তাৰ কাৰণে ইতিমধ্যে পূজা মণ্ডপ স্থলীসমূহত দেখিবলৈ পোৱা গৈছে ব্যস্ততা বৃদ্ধি পাইছে। আৰু যিহেতুকে পুৰোহিতৰ যিখিনি নিয়ম নীতি, সেই নিয়ম নীতি অনুসৰি তেখেতসকলে 7 বজাৰ লগে লগে তিথি অনুসৰি পূজা আৰম্ভ হ'ব। আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে হেংৰাবাৰীৰ বৃহত্তৰ সাৰ্বজনীন এই পূজা মণ্ডপস্থলীৰ ইতিমধ্যে দেৱী তেখেতসকলে আনিছে, আৰু দেৱী আনি তেখেতসকলে পূজা অৰ্চনা আগবঢ়াব সন্ধিয়া 7 বজাৰ লগে লগে, যেতিয়া তিথি মতে আগবাঢ়িব। আৰু তাৰ প্ৰাক মুহূৰ্তত আমি দেখুৱাইছোঁ যে এফালে ৰথ দেখুৱাইছোঁ দেৱী মা দুৰ্গাৰ, আৰু আনফালে দেখুৱাইছোঁ যে পূজাৰ যিখিনি কাম কাজ ইতিমধ্যে যিসকল লোকে তেখেতসকলে কাম কৰিছে, যে পূজাৰ যিখিনি আছে নৈবেদ্য বা পূজাৰ যিখিনি কৰিবলগীয়া যিখিনি কাম, সেইখিনি কাম তেখেতসকলে অতি সূক্ষ্ম আৰু নিপুণভাৱে তেখেতে যাতে দায় দোষ মায় নধৰে সেইধৰণে তেখেতসকলে আগবঢ়াই থকা দৃশ্যসমূহ আমি দেখিবলৈ পাইছোঁ। যে এইধৰণে আচলতে প্ৰতিখন পূজাই যি জাক জমকতাৰে আগবাঢ়িছে সেইধৰণে আচলতে আগবাঢ়িছে। নিউজ18 অসম নৰ্থ ইষ্টৰ তৰফৰ পৰাও এইবাৰ বিশেষ পূজা মণ্ডপস্থলীৰ বিশেষভাৱে 9টা কেটেগৰীত আমি পূজাৰ ব্যৱস্থা বা পুৰস্কাৰৰ ব্যৱস্থা গ্ৰহণ কৰিছোঁ। আৰু সেই গতিকে আমাৰ সৈতে আমি জুৰি মেম্বাৰ লগত লৈ এই মুহূৰ্তত পূজাস্থলীত উপস্থিত হৈছোঁ, সেই হেংৰাবাৰীৰ এই পূজা মণ্ডপস্থলী। আমি জুৰিৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম, পূজাৰ ভিতৰে বাহিৰৰ যিখিনি দৃশ্য সেই দৃশ্য দেখুৱাম, তাৰ সমান্তৰালভাৱে আয়োজক কমিটি যিহেতুকে আমাৰ সৈতে উপস্থিত আছে তেখেতসকলৰ কথা পাতিবলৈ চেষ্টা কৰিম। যে 7 বজাৰ লগে লগে পুৰোহিতে তেখেতসকলৰ যিখিনি বৈদিক নিয়ম অনুসৰি আৰম্ভ হ'ব ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা কৰিব, সকলোৱে আচলতে অধিক উৎসুকতাৰে বাট চাই থাকে মাৰ এই আগমনৰ সময়খিনি। কি ধৰণে এইবাৰ পূজা? আমাৰ এই আজি সৰ্বজনীন দুৰ্গা পূজা, এই যে বৰবাৰী হেংৰাবাৰী যিটো আছে,
এইটো আমার 33 বছর হল, আমার 33 বছরে আমি এই পূজা করি আইসো, কিন্তু আগর এই হেৰি কোভিডৰ কারণে আমার অলপমান এই পুরি গৈছিলে, মানে বেয়া হয়ে গৈছিলে। এতিয়া আকৌ আমি পুনৰ উদ্যমেৰে এইবার বাহিরত লাইট বা ইয়াত পূজা মণ্ডপৰ লাইট বঢ়াই পেলাই আমি ইয়াত পূজা কৰিবৰ কাৰণে এইবাৰ আশা কৰিছোঁ। সম্পূৰ্ণ আমি দেখিছোঁ যে পৰম্পৰাগত আৰু যি ধৰণে আচলতে বাহ্যিকতাৰ পৰা আঁতৰত থাকি এই পূজাভাগ আপোনালোকে আগবঢ়াই নিয়াৰ কাৰণে লক্ষ্য লোৱা যেন আমাৰ অনুমান হৈছে, সেয়াই যেন আচলতে মূল লক্ষ্য। অঁ, আমি যিখিনি আমাৰ বৈদিক নীতি নিয়মখিনিৰ আমাৰ এইটো আমি বজাই ৰখাৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু 2 নম্বৰ কথা হ'ল আমাৰ এতিয়া এইবাৰ আমি থিম লৈছোঁ প্লাষ্টিক বৰ্জন। আমি এবাৰ বৃহত্তৰ হেঙেৰাবাদী সাৰ্বজনীন দুৰ্গা পূজা সমিতিৰ পৰা আমি প্লাষ্টিকটো সম্পূৰ্ণ নিষিদ্ধ কৰাৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু আমাক যিখিনি আমাক মিউনিচিপালিটি কৰ্পৰেশ্যনে এইখিনি আমাক সহায় সহযোগ কৰিছে, আৰু আমাৰো আমাৰ কমিটিৰ ফালৰ পৰা কিছু কিছু আমি কাম নিশ্চয়কৈ পৌৰ নিগমে যি ব্যৱস্থা গ্ৰহণ কৰিছে সেই অনুযায়ী আগবাঢ়িব। আমি গীতাশ্ৰী আন এটা দৃশ্যাংশ দেখুৱাওঁ, আমি জুৰি মেম্বাৰৰ সৈতে কথা পাবলৈ চেষ্টা কৰিম, তেখেত আমাৰ সৈতে উপস্থিত আছে। আমি আগফাললৈকে যাম যে দেৱী ইতিমধ্যে প্ৰতিষ্ঠা হোৱাৰ যিখিনি সময় কেইটামান মুহূৰ্তৰ পিছতে হ'ব, আৰু তাৰ প্ৰাক মুহূৰ্তত আমি দেখুৱাইছোঁ যে পূজা মণ্ডপস্থলী আন এটা দৃশ্যাংশ দেখিবলৈ পোৱা হৈছে যে অসমীয়া পৰম্পৰাগত সমাজত ব্যৱহৃত যিসমূহ যিসমূহ আচলতে কৃষি পথাৰত ব্যৱহৃত সা সামগ্ৰী সেইসমূহৰ ইয়াত প্ৰদৰ্শনৰ এক ব্যৱস্থা গ্ৰহণ কৰিছে, সেয়া এটা অন্য এটা দিশ আমি ইয়াত দেখিবলৈ পাইছোঁ। গতিকে ক'ব পাৰি যে অসমীয়া গ্ৰাম্য জীৱনৰ যিখন ছবি, সেই ছবিখন ইয়াত উপস্থাপন কৰাৰ এটা চেষ্টা চলোৱা হৈছে, এটা পৰিৱেশ সৃষ্টি কৰিবলৈ তেখেতসকলে চেষ্টা কৰিছে। আৰু গুৱাহাটীত এই পৰিৱেশ মানে নতুন প্ৰজন্মক দেখুওৱাৰ খুবেই প্ৰয়োজন বুলি মই ভাবোঁ। আৰু পূজা এটা সুযোগ, আচলতে নতুন প্ৰজন্মই নাঙল কাক কয়, যুঁৱলি কাক কয় নাজানেই, গতিকে তেখেতসকলক শিকোৱাৰ এটা সুযোগ এই পূজা কমিটিয়ে লৈছে। আমি পূজা মণ্ডপলৈ গৈ পেলাই দেখিলোঁ যে সেইটো এটা স্থায়ী মন্দিৰ, আৰু স্থায়ী মন্দিৰত তেওঁলোকে পূজা কৰিছে, আৰু লগত এই যিটো তেওঁলোকে নৈসৰ্গিক দৃশ্য সৃষ্টি কৰিবলৈ চেষ্টা কৰিছে এইটো অস্থায়ীভাৱে তেওঁলোকে খেৰ বাঁহেৰে সজাইছে। মই ভাবোঁ সম্পূৰ্ণ হৈ গ'লে ভাল লাগিব। আৰু ইয়াত এটা কথা কিন্তু খুব প্ৰয়োজন হ'ব যে যদি নতুন প্ৰজন্মক এই নাঙল জুৱলিৰ বিষয়ে জানিবলৈ দিয়া নহয় তেনেহ'লে নতুন প্ৰজন্মৰ কাৰণে ই কিন্তু এটা খেলাৰ পুতলাহে হ'ব, খেলাৰ বস্তুহে হ'ব। গতিকে এখেতসকলে যদি নাঙল জুৱলি ইয়াত যদি নামাকৰণবিলাক কৰি দিয়ে, লেবেলিং যদি কৰি দিয়ে, তেতিয়া ভাল হ'ব নিশ্চয়কৈ। তাত আচলতে এটা বাৰ্তা পাব যিসকল কণ কণ শিশুক লগত লৈ পিতৃ মাতৃ অভিভাৱকে আহিব, তেতিয়াহ'লে নাঙল জুৱলি কাক কয়, কি কামত ব্যৱহাৰ কৰা হয়, সেইসমূহ দিশ দেখুৱাই দিয়াৰ ক্ষেত্ৰতো এটা বিশেষ আপোনালোকৰ দায়িত্ব থাকিব নিশ্চয়। ইয়াত আপোনালোকে লেবেলিং কৰিব লাগিব, দেখাব লাগিব, বা সময়ে সময়ে সেইসকল শিশুক ইয়াত ক'ত ব্যৱহাৰ কৰা, কাৰণ গুৱাহাটীৰ কণ কণ শিশুৱে সেয়া আচলতে ভাবিব নোৱাৰে যে ক'ত কি আচলতে কেনেকুৱা কথা। নাই, সেইটো হয়, সেইটো কাৰণে আমি তাৰমানে গোটেই লেবেলিং কৰিম, এতিয়া কৰি আছো বস্তুখিনি লাহে লাহে। তেওঁলোকে কৰি আছে যত্ন আৰু সষ্ঠী সম্ভৱতঃ আজি সন্ধিয়াৰ ভাগলৈকে তেওঁলোক সম্পূৰ্ণৰূপে সাজু হ'ব, এতিয়া তেওঁলোকৰ নিৰ্মাণৰ কাম গোটেই চলি আছে। আৰু অসমীয়া পৰম্পৰা বা অসমীয়া চহা জীৱনৰ এটা আভাস এটা দাঙি ধৰিবলৈ চেষ্টা কৰিছে স্থায়ী পূজা মণ্ডপ এটা তাত। আৰু এই ধৰণে হেঙেৰাবাৰীৰ পূজা ভাগ এই ধৰণে সাজু হৈছে তেওঁলোকৰ 33 বছৰ এইবেলি ঢাকৰ শব্দত ইতিমধ্যে এটা এটা মুখৰিত পৰিৱেশ চাৰিওফালে আৰম্ভ হৈ গৈছে। আজি যি বৈদিক নীতি নিয়মেৰে সেইখিনি হ'ব, ষষ্ঠীৰ বেদীত আজি দেৱী প্ৰতিষ্ঠা কৰা হ'ব, সেই সময়খিনি চমু চাপি অহাৰ লগে লগে ব্যস্ততা যথেষ্ট বৃদ্ধি দেখা গৈছে পূজাৰ আয়োজকৰ। আমি বলেন আপোনাৰ সৈতে পুনৰবাৰ সংযুক্ত হ'ম পৰৱৰ্তী সময়ছোৱাত, ধন্যবাদ। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ পাথৰকৰি ক্ষুদ্ৰ ব্যৱসায়ী সন্থাৰ সহযোগত 25 সংখ্যক বৰ্ষ গৰকা পাথৰকৰি দুৰ্গা পূজা উদযাপন সমিতিয়ে এইবাৰ প্ৰস্তুতি চলাইছে দুৰ্গোৎসৱৰ। আৰু আটক ধুনীয়াকৈ মণ্ডপ তৈয়াৰৰ জৰিয়তে পাথৰকৰি দুৰ্গা পূজা উদযাপন সমিতিয়ে প্ৰস্তুতি সম্পন্ন কৰিছে ফটকা ধৰিবলৈ। ৰূপালী জয়ন্তী বৰ্ষ উপলক্ষে আজি পুৱা এক বিশাল ধৰ্মীয় শোভাযাত্ৰা উলিওৱা হয় পূজাথলীৰ পৰা। শোভাযাত্ৰা শিৱ পাৰ্বতী দুৰ্গা আদিকে ধৰি দেৱ দেৱীৰ মানৱ মূৰ্তিয়ে অংশগ্ৰহণ কৰে। গুৱাহাটী মহানগৰীৰ কিছু দৃশ্য
আৰু আজি ষষ্ঠী পুৱাৰে পৰা আয়তীসকলে পৰিৱেশন কৰিছে নাম মঙলদৈ বামুণপাৰা সাৰ্বজনীন দুৰ্গা পূজাৰ থলী পুৱাৰে পৰা দেখা গৈছে আয়তীৰ নাম উচাপালি মুঠৰ ওপৰত এটা সম্পূৰ্ণ আধ্যাত্মিক পৰিৱেশ শাৰদীয় দুৰ্গোৎসৱক লৈ উখল মাখল পৰিৱেশে বিৰাজ কৰি আছে মঙলদৈ প্ৰতিখন পূজা কমিটি এইধৰণে সাজু হৈছে ষষ্ঠীৰ বেদী দেৱীক প্ৰতিষ্ঠা কৰাৰ বাবে আৰু এয়া মঙলদৈৰ আমি দৃশ্য দেখুৱাইছো আমি এক প্ৰতিবেদন আগবঢ়াম আমাৰ সাংবাদিক নৱজ্যোতি মহন্ত এতিয়া ৰাজ্যজুৰি উখল মাখল পৰিৱেশ মই উপস্থিত আছোঁ মঙলদৈ বামুণপাৰাত আৰু বামুণপাৰাৰ স্থায়ী দুৰ্গা মন্দিৰত মই উপস্থিত আছোঁ আৰু দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা আয়তীসকলে নাম পৰিৱেশন কৰিছে যিহেতু আজি মহাষষ্ঠী আৰু ষষ্ঠী পূজা সন্ধিয়া ভাগত অনুষ্ঠিত হ'ব ইয়াৰ পূৰ্বে পুৱাৰে পৰা আয়তীসকলে নাম পৰিৱেশন কৰিছে আমি আয়তীসকলৰ নামৰ মাজলৈকে যাম আৰু দেখুৱাইছোঁ আচলতে এয়া স্থায়ী দুৰ্গা মন্দিৰ মঙলদৈ বামুণপাৰাৰ স্থায়ী দুৰ্গা মন্দিৰত সন্ধিয়া ভাগলৈকে ষষ্ঠী পূজা হ'ব আৰু ইয়াৰ পূৰ্বে এফালে যদি আয়তীসকলে নাম পৰিৱেশন কৰিছে আনফালে যিসকল ওজাপালি তেওঁলোকে ওজাপালি পৰিৱেশন কৰা দেখিবলৈ পোৱা গৈছে আমি আয়তীসকলৰ নামৰ মাজলৈ গৈছোঁ আয়তীসকলে বামুণপাৰা গাঁৱৰ যিসকল আয়তী তেওঁলোকে এই ধৰণে নাম পৰিৱেশন কৰিছে আৰু কিছুমান পিছতে ওজাপালি পৰিৱেশন কৰা হ'ব আৰু আমি কথা পাতিম পুৰোহিত আছে আয়োজকসকল আছে যিহেতু সন্ধিয়া ভাগলৈকে ষষ্ঠী পূজা অনুষ্ঠিত হ'ব ষষ্ঠী পূজা কিমান কেইবজাত অনুষ্ঠিত হ'ব ষষ্ঠী পূজা আজি আমাৰ মহাষষ্ঠী ৰাতিপুৱা 5 বজাৰ পৰা ইতিমধ্যে আমাৰ ষষ্ঠী পূজা আৰম্ভ হৈছে আৰু বামুণপাৰা আঞ্চলিক দুৰ্গা পূজা সমিতিয়ে নৱৰাত্ৰি হিচাপে দুৰ্গা পূজাখন পালন কৰি আহিছে আজি ষষ্ঠ দিনৰ এই কাৰ্যসূচী হিচাপে ইতিমধ্যে আমাৰ ষষ্ঠী কাত্যায়নিষ্ঠতা কাত্যায়নী পূজাভাগ ইতিমধ্যে আমাৰ আৰম্ভ হৈছে ইয়াৰ পিছতে ঠিক 6:30 বজাত আমাৰ বোধন আমন্ত্ৰণ অধিবাস অৰ্থাৎ 7:30 বজাত আমাৰ অধিবাস আৰম্ভ হ'ব ইয়াৰ পিছতেই ৰাইজে সেৱা লৈ আমাৰ পূজাভাগৰ আজি ষষ্ঠ দিনৰ কাৰ্যসূচীৰ অন্ত পৰিব আৰু ৰাইজৰ মাজত বৰ আনন্দ উৎসাহ নাম কীৰ্তন ওজাপালিৰে মুখৰিত হৈ উঠিছে বহুত ধুনীয়া পৰিৱেশটো হৈছে ভগৱতী যিহেতু আজি ষষ্ঠী পূজা যিহেতু আজি হ'ব সন্ধিয়া ভাগলৈকে ষষ্ঠী পূজাৰ এটা মন্ত্ৰ উচ্চাৰণ শুনিব বিচাৰিম ঔম ষষ্ঠী নৱীন্দ্ৰ বৃদ্ধাশ্ৰৱা ষষ্ঠী ন পূষা বিশ্ববেদা ষষ্ঠী ন স্থায়ীক্ষ অৰিষ্ট নেমী ষষ্ঠী ন বৃহস্পতিৰ দধাতু ঔম শান্তি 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 ঔম এয়া আছিলে ষষ্ঠী পূজাৰ মন্ত্ৰোচ্চাৰণ মন্ত্ৰোচ্চাৰণ আমি শুনালোঁ আৰু এফালে আয়তীসকলে নাম পৰিৱেশন কৰিছে আয়তীসকলে আমি কথা চেষ্টা কৰিম যিহেতু প্ৰতি বছৰ তেওঁলোকে পূজা তেওঁলোকে অনুষ্ঠিত কৰিছে এইবাৰ কিমান সংখ্যক আপোনালোকৰ পূজা